বন্ধু বান্ধৱীসকল, লৈ আছো অতি ভাল খবৰ। অসম আৰক্ষীৰ ফালৰ পৰা প্ৰকাশ হৈছে এখন নতুন নটিফিকেশ্যন, য'ত তেওঁলোকে উল্লেখ কৰিছে এ বি আৰু ইউ বিৰ এডমিট কাৰ্ডৰ কথা আৰু কিমানটা খালী পদ আছে সেইসমূহ উল্লেখ কৰিছে আৰু এক্সামসমূহ ক'ত অনুষ্ঠিত হ'ব সবিশেষ আলোচনা কৰিম আজিৰ এই ভিডিঅ'টোত। যদিহে আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব। তবলক ভিডিঅ'টো আৰম্ভ কৰোঁ। নটিফিকেশ্যনত প্ৰকাশ পাইছে অফিচ অফ দ্য চেয়াৰমেন ষ্টেট লেভেল পুলিচ ৰিকুৱাৰমেণ্টবোৰ আছাম। ডেট হৈছে 18 আগষ্ট 2021। নটিফিকেশ্যনত উল্লেখ কৰিছে যিহেতু 18 মাৰ্চ 2021 তাৰিখে অনুষ্ঠিত হ'ব আছিল পি এইচ টি ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট, 15খন ডিষ্ট্ৰিক্ট হ'বলগীয়া আছিল, য'ত ইউ বি পষ্টৰ কাৰণে খালী আছিল 2391টা আৰু এ বি পষ্টৰ কাৰণে খালী আছিল 4271টা। আৰু যিহেতু ক'ড অফ কণ্ডাক্ট লাগি গৈছিল ইলেকশ্যনৰ কাৰণে, সেইকাৰণে সময়মতে অনুষ্ঠিত হ'ব পৰা নাছিল সেই পি এইচ টি অথবা ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট। এতিয়া নতুনকৈ নটিফিকেশ্যন প্ৰকাশ কৰিছে যে 1 ছেপ্টেম্বৰ 2021 তাৰিখৰ পৰা 15খন ডিষ্ট্ৰিক্ট, চাই ল'ব আপোনালোকে, বিশ্বনাথ, চিৰাং, তেনেকুৱাকৈ ডিষ্ট্ৰিক্ট 15খনৰ নাম দি দিছে। এই 15খন ডিষ্ট্ৰিক্টত 1 ছেপ্টেম্বৰৰ পৰা তেওঁলোকে পি এইচ টি তাৰমানে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট অনুষ্ঠিত কৰিব। ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টৰ এডমিট কাৰ্ড তেওঁলোকে মুকলি কৰিব 20 আগষ্ট 2021 তাৰিখৰ পৰা। আপোনালোকে এইখিনি চাই ল'ব। ইয়াত আৰু এটা কথা উল্লেখ কৰিছে যে দ্য কেণ্ডিডেটছ হু হেড এপিয়াৰ্ড ইন দ্য পি এইচ টি পি ই টি আৰ্লিয়াৰ নিড নট এপিয়াৰ এগেইন। যিসকলে ইতিমধ্যে পি এইচ টি অথবা পি ই টিত অৱতীৰ্ণ হৈছে তেওঁলোকে আকৌ অৱতীৰ্ণ হ'ব নালাগে। ইয়াৰ পিছত আৰু এটা কথা উল্লেখ কৰিছে, যিসকলে এডমিট কাৰ্ড ডাউনলোড কৰিম বুলি ভাবিছে তেওঁলোকে এই ৱেবছাইটটো ভিজিট কৰিব পাৰিব, www.slprbassam.in। মই মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে ক্লিক কৰি আপোনালোকৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰি ল'ব পাৰিব। আৰু যদি এডমিট কাৰ্ড ডাউনলোড কৰাত কিবা অসুবিধা হয় তেন্তে ইয়াত দিয়া নম্বৰটোত আপোনালোকে কল কৰি ল'ব, কল কৰি আপোনালোকৰ অসুবিধাটো জনাই ল'ব, আপোনালোকে পিছত আকৌ এডমিট কাৰ্ড ডাউনলোড কৰি ল'ব পাৰিব। অদৌ শেষত তেওঁলোকে উল্লেখ কৰিছে যে নটিচ ৰিগাৰ্ডিং পি এইচ টি অথবা পি ই টি এণ্ড ডাউনলোডিং অফ এডমিট কাৰ্ড ফৰ দ্য ৰিমেইনিং 15 ডিষ্ট্ৰিক্টছ উইল বি পাব্লিছ শ্বৰ্টলি। আৰু বাকী থকা 15খন ডিষ্ট্ৰিক্টৰ এডমিট কাৰ্ডসমূহ অতি শীঘ্ৰে তেওঁলোকে পাব্লিছ কৰি দিব। আজিৰ ভিডিঅ'ত আছিল ইমানে। যদিহে মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে লাইক এটা কৰি দিব, যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।